আমি সরকার গঠন করার আগৰ পৰাই ভাৰতীয় জনতা পাৰ্টি কৈ আহিছো যে বৰ্তমান যিসকল এসটি আছে তেখেতসকলে যিখিনি সা সুবিধা সেৱা লাভ কৰি আছে তাৰ একেবাৰে বিন্দু মাত্ৰ চুলিৰ সমানো হেৰ ফেৰ নোহোৱাকৈ বাকী জনগোষ্ঠী আমাৰ যি সজা জনগোষ্ঠী আছে তেওঁলোকে এসটিটো আমি বিচাৰিছো। নতুন কথা নহয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিকিৎসকৰ বিচাৰিছে, গতিকে প্ৰায়কেইটা প্ৰায়কেইটা আমাৰ পক্ষ যাতে এটা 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 খুব ফলপ্ৰসূ এটা সমাধানৰ ফলে আহে তাতে আমি কামনা কৰোঁ। কাৰণ চৰকাৰে পুনৰবাৰে সদায় কৈছে যে আমি কোনো ধৰণৰ দণ্ডৰ অৱতাৰণা নোহোৱাকৈ প্ৰতিটো বৃহত্তৰ অসমীয়া জাতি সত্তাৰ প্ৰতিটো প্ৰধান মহান অংগ এছ টি পোৱাখিনি হওক বা এছ টি নোপোৱাখিনি হওক কাৰো এক বিন্দু খালি বিঘিনি নোহোৱাকৈ এছ টি ষ্টেটাছ সকলোৱে পাওক। সমান্তৰাল আমাৰ আৰু এটা চিন্তা আছে, দায়িত্ব আছে, কৰ্তব্য আছে, বাকী এছ টিসকলে নাপাওক। গতিকে তাৰ বাবে যিখিনি সাংবিধানিক কথা, প্ৰশাসনিক কথা, ৰাজনৈতিক কথা, অৰাজনৈতিক কথা, এই গোটেই কথাখিনি কেৱল চৰকাৰৰ ওপৰত নিৰ্ভৰ নকৰে। সমাজৰ এই যিখিনি আমাৰ জনগোষ্ঠীয় সংগঠন, আমাৰ অভিভাৱক স্বৰূপ যিখন অনুষ্ঠান, বিভিন্ন জনগোষ্ঠী এপেক্স বুলি তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে আমি আশা কৰোঁ যে যিহেতু আমাৰ চৰকাৰ দুখন দুইটা পক্ষৰ লগতে আছে, গতিকে এটা সমাধান উত্তৰ পাম বুলি আমি আশা কৰোঁ। পুৰণি বিজেপি, নৱ বিজেপি, এই কথাবিলাক প্ৰথমতে কিছু লেফটিষ্ট লোকে সৃষ্টি কৰিছিল, পিছত শব্দকেইটা ভাল পোৱাৰ কাৰণে সংবাদ মাধ্যমলৈ কেতিয়াবা আমাৰ দৰে কৰ্মীয় কেতিয়াবা উচ্চাৰণ কৰোঁ। ভাৰতীয় জনতা পাৰ্টি, পুৰণি বিজেপি, নৱ বিজেপি বুলি মই আজিলৈকে পোৱা নাই। মই ইমান বছৰ হ'ল বিভিন্ন দায়িত্বত এতিয়ালৈকে সেৱা কৰাইছোঁ। আমাৰ লগত এটাই কাৰণে সমৰ্পিত বিজেপি, পুৰণি বিজেপি, নৱ বিজেপি, এওঁ বোলে 8 বিজেপি, এওঁ 13 বিজেপি, এওঁ 2 বিজেপি, তেনেকুৱা সংখ্যা ন পুৰণিৰ যিবিলাক এনেকুৱা ধৰণৰ তুলনা মই আজিলৈকে দেখা নাই। গতিকে মই সেই অভিযানৰ আঁতৰত মোৰ কাৰণে সমৰ্পিতভাৱে কাম কৰা যোৱা দুবছৰ আগত অহা বিজেপিগৰাকী মোৰ শ্ৰদ্ধেয়। যিদৰে 30 বছৰ পূৰ্বে যেতিয়া ইয়াত বিজেপি কোনো বিশেষ শক্তি নাছিল, তেতিয়াও স্বাধীনভাৱে পতাকা ধৰি থকা সেই 30 বছৰ পূৰ্বে কোনোবা ৱাৰ্ডৰ এগৰাকী মেম্বাৰ, কোনোবা বুথৰ এগৰাকী মেম্বাৰ, সেই গৰাকী মোৰ সমশ্ৰদ্ধেয়। গতিকে মোৰ দৃষ্টিত কোনো নতুন পুৰণি কথা নাই, মোৰ সমৰ্পিত বিজেপি শব্দত মই ব্যৱহাৰ কৰোঁ। আৰু বাকী আপুনি যাৰ যাৰ নাম কৈছে তেওঁলোক মোৰ পৰম বন্ধু, কিন্তু তেওঁলোক বহুদিন বিজেপিত কিবা কাৰণত নিষ্ক্ৰিয় হৈ আছিল মই নাজানো। তেওঁলোকৰ প্ৰতি মোৰ চব শ্ৰদ্ধা আছে, কাৰণ এজন কোনোবা এজন নিষ্ক্ৰিয় হৈ কৰি থকা কোনোবা এজন সদস্য কলেও এটা উপস্থিত হয়, কাৰণ এইটো পৰিয়াল, পৰিয়ালৰ কোনোবা এজনে নিষ্ক্ৰিয় হৈ বহি আছিল, কাম বন্ধ নকৰে, তেওঁ ওলাই গ'লে পৰিয়ালৰ যদি বাকী সদস্যবোৰ দুখ লাগে ঠিক এইদৰে লাগে। আমাৰ হয় ছ'চিয়েলিষ্ট সদস্য আছে, 126খন আসনৰ ভিতৰত 64খন আসন পালে চৰকাৰ হয়, আমি এইবাৰ 93খন আসন পাইছোঁ, সৰ্বাধিক সৰ্বশ্ৰেষ্ঠ আসন এইবাৰ 11খন পাইছোঁ 14 ভিতৰত। এইবিলাক আমাৰ ফলাফল সদায় ভাল, ভৱিষ্যত আৰু ভাল হ'ব, কিন্তু তৎসত্ত্বেও কিবা নিজৰ প্ৰাপ্তি, নিজৰ ক্ষোভ বা অন্যান্য কিবা কাৰণত এজন সদস্য যদি যায় কোনো গতিকে মোৰ যিসকল যাব বিচাৰিছে, যিসকল নিষ্ক্ৰিয় আছিল, যিসকলে আমাৰ দলত থাকিও হয়তো আমাৰ দলত কাম কৰা নাছিল, তেওঁলোকৰ প্ৰতি মোৰ শুভেচ্ছা আছে যদি হওক ভালকৈ থাকক। কাৰণ তেওঁলোকে যোৱা দুবছৰ, 3 বছৰ, 5 বছৰ বা এদিন নিষ্ক্ৰিয় হৈ থাকিলেও বিগত তেওঁ 20 বছৰৰ সেৱা প্ৰতি মই পাহৰি যাব লাগিব, পাহৰি যোৱাত আমাৰ ধৰ্ম নহয়। গতিকে তেওঁলোক সদায় শ্ৰদ্ধা যিটোৱে আমাৰ ভাৰতীয় জনতা পাৰ্টি শিকায়, দলত থাককেই বা নাথাকক সকলো ব্যক্তি আমাৰ বাবে পৰম শ্ৰদ্ধা। গতিকে মই ভাবোঁ মই যদি কাইলৈ যেতিয়া মন্ত্ৰী, মই যদি কাইলৈ গুচি যাওঁ বিজেপি একো হানি নহয়, মানুহে সেইটো ভুল কৰে। আপুনি প্ৰাক্তন বিধায়কৰ কথা কৈছে বা কাৰোবাৰ নাম কৈছে, বিজেপিটো এটা মন্দিৰ স্বৰূপ, এখন মহাসাগৰ স্বৰূপ, তাত কোনোবা এজন মন্ত্ৰী, কোনোবা এজন মুখপাত্ৰ, কোনোবা জ্যোতিষিদ্ধমনৰ অধ্যক্ষ, এইবিলাক মানুহ গুচি গ'লো, বিজেপি একো নহয়। কাৰণ বিজেপি এটা মন্দিৰ, বিজেপিটোত 46টা সদস্যই নিজৰ এটা মানে এটা সমাজ হোৱাৰ মঞ্চ ব্যৱহাৰ কৰি আছে। গতিকে তৎসত্ত্বেও এটাই কথা কওঁ, প্ৰতিজন সদস্যই কিন্তু গুৰুত্বপূৰ্ণ, সাংগঠনিক দিশত আমাৰ একো হেৰি নহ'ব পাৰে, কিন্তু প্ৰত্যেকজন সদস্যকে সন্মান কৰিবলৈ, শ্ৰদ্ধা কৰিবলৈ আমাক শিকাইছে। গতিকে আমি ভাবোঁ কাৰোবাৰ যদি কিবা সুখ আছে দলৰ মঞ্চত, কিন্তু ইমান বিশেষ একো হোৱা নাই, কিন্তু এইটো বহুদিন একো টপিক নাই, কাৰণে এই কথাখিনি মানে পুৰণি কথাখিনিকে আকৌ সোধা হৈছে, মই উত্তৰ দিছোঁ, আকৌ কাইলৈ কোনোবা এজন তেনেকুৱা ক্ষোভিত নিষ্ক্ৰিয় হৈ থকা মানুহে আকৌ কিবা এটা ক'ব, আকৌ মই মোৰ দৰে কোনোবা এজন সতীৰ্থ ক'ব, গতিকে ছাবজেক্টটো জমি আছে, কিন্তু আচলতে তেনেকুৱা ধৰণৰ কোনো কথা নাই। এতিয়া আমি পঞ্চায়ত নিৰ্বাচনৰ বাবে সাজু হৈছোঁ।